Welcome to Assamese Digital. আজি আমি এইটো ভিডিঅ ক্লাস 9 ৰ ইংলিশ টেক্সটবুক বিহেভিয়ৰ যিটো 6 লেসন হয় মাই চাইল্ডহুড এই লেসনটো আজি আমি এইটো আলোচনা কৰিম তোমালৈ কোনোবা যদি মোৰ এই চেনেল নতুনকৈ তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি লবা কাৰণ এনেকুৱা ধৰণৰ এডুকেশনাল ভিডিঅ মই এডিশনাল দি থাকিম আৰু তোমালৈ ক্লাস 9 ৰ আন ভিডিঅবিলাক তোমালোকে চোৱা নাই তেতিয়া হলে তলৰ মোৰ এই ভিডিঅটোৰ ডেসক্ৰিপশন তাত দি দিম তাত গৈ তোমালোকে সেইবিলাক ভিডিঅ চাব পাৰিবা বাৰু এতিয়া আমি আজি এই লেসন হয় মাই চাইল্ডহুড এই লেসনটো আজি আলোচনা কৰো মাই চাইল্ডহুড এই লেসনটো একচুয়ালি ডক্টৰ APJ কালাম তোমালোকে নিশ্চয় নাম শুনিছা আমাৰ ভাৰতবৰ্ষৰ প্ৰাক্তন ৰাষ্ট্ৰপতি আছিল এজন বিখ্যাত সাইন্টিষ্ট হয় তেখেতৰ আত্মজীৱনী অটোবায়োগ্ৰাফি উইংছ অফ ফায়াৰ নামৰ যিখন তেখেতৰ অটোবায়োগ্ৰাফি হয় তেখেতৰ এটা এক্সট্ৰেক্ট হয় এটা কিয়ৰ অংশ মানে সেই উইংছ অফ ফায়াৰ নামৰ যিখন তেখেতৰ আত্মজীৱনী তাৰ তেখেতৰ চাইল্ডহুডৰ বিষয়ে লিখিছে আৰু সেই চাইল্ডহুডৰ যিটো ভাগ হয় সেইটো ভাগ আনি তোমালোক আমি পঢ়িব দিছে বা সেই লেসন হিচাপে দিছে গতিকে ৰাইটাৰ হিচাপে কোন হ'ব নিজে খুদ মানে APJ কালাম মাই চাইল্ডহুড তোমালোক কিতাপ লেসনটো পঢ়াৰ আগতে এটা বিফৰ ইউ ৰিড বুলি এটা কেইটামান বাক্য দিছে এটা আমি পঢ়িলো আগতে Can you think of any scientist who have also been statesman কি কৈছে তোমালোকে ভাবিব পাৰেনে এনেকুৱা এজন বিজ্ঞানী যোনে নেকি এজন ষ্টেটসম্যান আছে ষ্টেটসম্যান মানে কি ৰাজনীতি মানে এখন দেশৰ প্ৰধান হিচাপে বা এখন ৰাষ্ট্ৰনেতা ষ্টেটসম্যান বুলি কয় ৰাষ্ট্ৰনেতা পলিটিক্যাল ফিগাৰ যিকোনো ৰাজনৈতিক ব্যক্তি যিনেকৈ এখন দেশৰ মানে এজন নেতা হিচাপে বা এজন ৰাষ্ট্ৰপ্ৰধান হিচাপে কাম কৰে তেখেতক ষ্টেটসম্যান বুলি কোৱা হয় এনেকুৱা সাইন্টিষ্ট তেনেহলে আমাৰ ভাৰতবৰ্ষৰ প্ৰথমতে আমি নাম আমাৰ মনত আহিব কোন ডক্টৰ APJ কালাম তেখেত এজন কি বিখ্যাত এজন সাইন্টিষ্ট আছিল আৰু লগতে ষ্টেটসম্যান এজন ৰাষ্ট্ৰপতি আছিল আমাৰ ভাৰতবৰ্ষত ইয়াৰ উপৰি আৰু বহুতো বেলেগ দেশৰ আছে এনেকুৱা সাইন্টিষ্ট ষ্টেটসম্যান হিচাপে সাইন্টিষ্ট আছে ধৰি লোৱা তোমাৰ বেঞ্জামিন ফ্ৰেংকলিন আৰু তেনেকুৱা বিভিন্ন ধৰণৰ আৰু বহুত মানে আছে তোমালোকে গুগলত সাৰ্চ কৰি চাব পাৰিবা আৰু 2 নম্বৰ দিছে APJ কালাম whose project in space, defense and nuclear technology guided India into the 21st century became our 11th president in 2002. APJ কালামৰ বিষয়ে আমি সকলোৱে জানো APJ কালাম whose project in space যাতে তেখেতৰ যিবিলাক প্ৰকল্প আছিল স্পেচৰ টেকনলজি আমাৰ স্পেচৰ ওপৰত ডিফেন্সৰ প্ৰতিৰক্ষা হওক মহাকাশ গৱেষণা হওক বা নিউক্লিয়াৰ টেকনলজি মানে কি আমাৰ পাৰমাণৱিক যে প্ৰযুক্তিবিদ্যা সেইবিলাক হৈছে তেখেতে ভাৰতবৰ্ষক এটা উচ্চ খাপত ৰাখি থৈ গৈছে তেখেতৰ প্ৰতি আমাৰ ধৰি লওক বহুত ডাঙৰ ৰকেট লঞ্চাৰ ৰকেটৰ মানে কি উৎক্ষেপণ কৰা হৈছে বা স্যাটেলাইটৰ ক্ষেত্ৰতে হওক বা নিউক্লিয়াৰ টেকনলজি আমাৰ এইবিলাক মিছাইলমেন বুলি কোৱা হয় আমাৰ ডক্টৰ APJ কালামক এইবিলাক ক্ষেত্ৰত তেখেতে ভাৰতবৰ্ষ বহুত আগবঢ়াই থৈ গৈছে 21শ শতিকাৰ বৰ্তমান ভাৰতবৰ্ষখনত আৰু বিকাম our 11th president in 2002 আৰু 2002 চনত তেখেতে কি আছে ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতি হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰিছিল 2002 চনৰ পৰা 2007 চনলৈকে In his autobiography Wings of Fire he speaks of his childhood মানে in his তেখেতৰ autobiography মানে কি অটো নিজে বায়োগ্ৰাফি মানে জীৱনী তেখেতৰ নিজৰ আত্মজীৱনীখন যিটো নেকি নিজৰ জীৱনৰ বিষয়ে লিখা যিখন কিতাপ সেইখনক কি হয় অটোবায়োগ্ৰাফি বা আত্মজীৱনী বুলি কোৱা হয় তেখেতৰ আত্মজীৱনীৰ নাম কি আছিল উইংছ অফ ফায়াৰ হি স্পিক্স অফ হিজ চাইল্ড তেখেতৰ চাইল্ডহুডৰ বিষয়ে তেখেতৰ ল'ৰালি বা শৈশৱকালৰ বিষয়ে তেখেতৰ কিতাপখন লিখি থৈ গৈছে আৰু এই কিয়দংশ ইয়াত মানে এটা এক্সট্ৰেক্ট হিচাপে ইয়াত আমি পঢ়িবলৈ পাম এতিয়া আমি লেসনটো আলোচনা কৰোঁ প্ৰথম ফাৰ্ষ্ট 1 নম্বৰ দিছে I was born into a middle-class Tamil family in the island town of Rameswaram in the erstwhile Madras state. My father, Zainulobiddin, had neither much formal education nor much wealth. Despite these disadvantages, he possessed great innate wisdom and a true generosity of spirit. He had an ideal helpmate in my mother, Assamese. I do not recall the exact number of people she fed every day, but I am quite certain that far more outsiders ate with us than all the members of our own family put together. কি কৈছে I মানে কি I মানে কোন হয় তালে I মানে নিজে লিখিছে না আত্মজীৱনীখন তেনেহলে কোন I মানে হৈছে কি ডক্টৰ APJ কালাম I was born in middle class Tamil family in the island town of Rameswaram in the erstwhile Madras state কি কৈছে মই জন্মগ্ৰহণ কৰিছিলোঁ মিডল ক্লাছ মানে মধ্যবিত্ত পৰিয়াল খুব বেছি ধনীও নহয় খুব বেছি দুখীয়াও নহয় মিডল ক্লাছ বুলি কোৱা হয় মই জন্মগ্ৰহণ কৰিছিলোঁ এটা মিডল ক্লাছ মানে
মধ্যবিত্ত তামিল ফেমিলিত তামিলনাডুৰ আছিলে ইন দ্য আইলেণ্ড আইলেণ্ড মানে কি দ্বীপ আইলেণ্ড টাউন চহৰ দ্বীপ চহৰ এখন কি ৰামেশ্বৰম নামৰ এখন চহৰত সৰু চহৰত ইন দ্য আৰ্চট্ৰেল মাদ্ৰাছ ষ্টেট আৰু আগত আৰ্চট্ৰেল মানে এই আৰ্চট্ৰেল মানে কি ফৰ্মাৰ আগত কি নাম আছিলে মাদ্ৰাছ যিখনে মাদ্ৰাছ বুলি কোৱা আছিলে আগত এতিয়া বৰ্তমান মাদ্ৰাছখনক কি বুলি কোৱা হয় চেন্নাই বুলি কোৱা হয় চ' মাদ্ৰাছৰ এটা সৰু দ্বীপ চহৰত ৰামেশ্বৰম নামৰ এখন দ্বীপ চহৰত APJ আব্দুল কালামৰ জন্মগ্ৰহণ হৈছিল এটা মিডিল ক্লাছ ফেমিলিত মানে মধ্যবিত্ত পৰিয়ালত মাই ফাদাৰ জেনুল আবেদিন had neither much formal education in nor much wealth কি কৈছে মোৰ তেখেতৰ দেউতাক জেনুল আবেদিন মানে neither much মানে খুব বেছি neither much formal education তেখেতৰ খুব শিক্ষিত নাছিল মানে যিবিলাক মানে বেছিক শিক্ষা লাভ কৰিব লাগে সেইবিলাক শিক্ষিত নাছিল তেখেতে আৰু নো মাছুৱেল আৰু বেছি খুব মানে ধনীও নাছিল সম্পত্তি মানে ৱেল্থ মানে কি আছে টকা পইচা বা ধন সম্পত্তিও বেছি ধনীও নাছিল আৰু খুব বেছি শিক্ষিত নাছিল কৈছে জনাবুল তেখেতৰ দেউতাক despite these disadvantages সত্ত্বেও মানে এইবিলাক disadvantage মানে কি এডভান্টেজ মানে কি সুবিধা ডিসএডভান্টেজ মানে কি হ'ব অসুবিধা এইবিলাক অসুবিধা মানে despite this মানে তোমাৰ যদি এজন ব্যক্তি শিক্ষিত নহয় বা তেখেতৰ বহুত অসুবিধা হয় বা শিক্ষা গ্ৰহণ নাথাকে মানে আমি ভাবি লওঁ যে বা জেনেৰেলি কি হয় যদি মানে অশিক্ষিত ব্যক্তি হয় বা তেখেতৰ ধন সম্পত্তি টকা নাথাকে তেওঁৰ ক্ষেত্ৰত মানে কি এখন পৰিয়ালত মানে বহুতো অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় কিন্তু despite this এইবিলাক মানে অসুবিধা থকা স্বত্তেও কি he possesses great innate wisdom and true generosity of spirit he possesses তেখেতৰ মানে আছিলে possess মানে কি তোমাৰ তাৰ অধিকাৰী মানে সেই মানে কি হ'ব তেখেতৰ আছিলে কি innate মানে কি হৈছে inborn a quality of feeling in one's nature লিখা আছে innate মানে তোমাৰ জন্মগত তুমি ক'ব পাৰা জন্মগতভাৱে কিছুমান ব্যক্তি থাকে নহয় যদি শিক্ষিত নহ'লেও তেওঁলোকৰ জন্মগতভাৱে বা সেনেকৈ কিছুমান গুণ থাকে ঠিক তেনেকুৱা innate মানে তেখেতৰ জন্মগতভাৱে উইজডম মানে জ্ঞানী আছিলে and true generosity of spirit মানে তেখেতৰ জেনাৰছ মানে কি তোমাৰ কি ক'বলৈ তুমি আনক পৰোপকাৰী মানে আনক সহায় কৰি ভাল পোৱাৰ এজন মানে ব্যক্তিৰ অধিকাৰী আছিলে কোন জৈনুল আবেদিন মানে APJ আব্দুল কালামৰ দেউতাক জৈনুল আবেদিন যদিও শিক্ষিত নাছিলে তেখেতে কি কৈছে তেওঁ জন্মগতভাৱে খুব জ্ঞানী আছিলে আৰু আনক সহায় কৰি ভাল পোৱা ট্ৰু জেনাৰছিটি অফ স্পিৰিট মানে আনক ভাল কৰি পোৱা এনে গুণৰ অধিকাৰী আছিলে পৰোপকাৰী আছিল তেখেত he had an ideal helpmate in my mother Assamese তেখেতৰ মানে কি কৈছে he had an ideal helpmate মানে তেওঁ সহায়কাৰী হিচাপে জীৱন সঙ্গী হিচাপে এজন বহুত মানে তেওঁৰ মাক আছিল যি সহায়কাৰী আছিলে মানে সকলো ক্ষেত্ৰতে দেউতাকক সহায় কৰিছিল জনাবিদ্যান I do not recall the exact number of people she fed every day but I am quite certain that far more outsiders ate with us than all the members of our own family put together কি কৈছে I did not recall মানে কি মনত পেলোৱা I did not recall the exact মই মনত পেলাব পৰা মই মনত কৰিব পৰা নাই যে কিমান সংখ্যক মানুহে আমাৰ ঘৰত সদায় ভাত খাইছিলে কিমান একজেক্ট নাম্বাৰ she had fed মানে তাৰ মাকে কিমান মানুহ আনক সহায় কৰি যোনো পৰোপকাৰী আছিল আনক সহায় কৰি ভাল পাইছিলে বা আনক দি ভাল পাইছিলে তেনেকুৱা আছিলে কিন্তু মাকো এই ক্ষেত্ৰত মানে তেনেকুৱা খুব দেউতাকৰ মানে সহায় কৰিছিলে কিন্তু তেখেতে কি কৈছে মই মনত পেলাব নোৱাৰোঁ যে কিমান একজেক্টলি মানে কিমানজনক ভাত খুৱাইছিলে এভৰিডে তাইৰ মাক মানে তেখেতৰ মাকে APJ আব্দুল কালামৰ মাকে কিমানজনক ব্যক্তিক ভাত খুৱাইছিলে মনত কৰিব পেলাব নাই বাট আই এম কোৱাইট চাৰ্টেন কিন্তু মই চিয়'ৰ চাৰ্টেন মানে নিশ্চিত মই কোৱাইট চাৰ্টেন যে মই নিশ্চিত যে ফাৰ্ম অৰ্থে মানে আমাৰ ঘৰত যিমান মেম্বাৰ আছিলে অল দ্য মেম্বাৰ্ছ অফ ফেমিলি পুটুগেদাৰ আমাৰ ঘৰত যিমানবিলাক মানুহ আছিলে সদস্য আছে সকলোবিলাক মানুহতকৈ বেছি সংখ্যক মানুহে সদায় মানে তেখেতলোকৰ ঘৰত ভাত খাইছিলে বা খাবলৈ দিছিলে ইটৰ পাছত মানে খাইছিলে নম্বৰ পেৰাগ্ৰাফ I was one of many children, a short boy with rather undistinguished look, born to tall and handsome parents. We lived in our ancestral house, which was built in the middle of the 19th century. It was a fairly large pakka house made of limestone and brick on the Moscow street in Rameswaram. My austere father used to avoid all inessential comfort and luxuries. However, all necessities were provided for in terms of food, medicine, or clothes. In fact, I would say mine was a very secure childhood, both materially and emotionally. I was one of many children, মানে তেখেতৰ বহুতটা ল'ৰা ছোৱালী আছিলে
তাৰ ভিতৰত মানে তাৰ ভিতৰত এজন আছিলে আৰু এ short boy মানে চাপৰ চুলি চাপৰ আছিলে উইথ ৰেডাৰ আনডিষ্টিংগুইড লুকছ আৰু মানে খুব আনডিষ্টিংগুইশ মানে সাধাৰণ মানে কিবা অসাধাৰণ নহয় মানে কমন দেখিবলৈ খুব স্পেচিয়েল দেখিবলৈ ধুনীয়া নহয় বা তেনেকুৱা এটা বুজাইছে ইয়াত একচুৱেলি তেখেতে মানে সাধাৰণ এটা দেখিবলৈ মানে আছিলে চুলি চাপৰকৈ বৰ্ন টু টল এণ্ড হেণ্ডছম পেৰেণ্টছ আৰু টু টল মানে জন্মগ্ৰহণ কৰিছে টল মানে ওখ আৰু দেখিবলৈ হেণ্ডছম ভাল মানে দেখিবলৈ মানে এটা পেৰেণ্টছ আছিলে যি মাক বা দেউতাক তেখেতৰ মাক দেউতাক কোন আছিলে জেনেলবিদিন আৰু মাক আছিলে আছিয়াম্মা মাক মানে কি আছিলে হেণ্ডছম আছিলে দেখিবলৈ আৰু টল আছিলে কিন্তু সেই অনুপাতে আব্দুল কালাম আছিলে চুটি চাপৰ আৰু এটা কমন মানে চাইল্ড উই লিভড ইন আৱাৰ এনচেষ্ট্ৰেল হাউচ হুইচ ৱাজ বিল্ড ইন দ্য মিডল অফ 19th century কি কৈছে উই লিভ তেওঁলোকে ক'ত বাস কৰিছিলে এনচেষ্ট্ৰেল মানে কি হয় তোমাৰ এনচেষ্ট্ৰেল পৈতৃক মানে যিটো মানে তেওঁ পুৰুষানুভ পোৱা পৈতৃক যিটো আগৰ মানে ঘৰ হয় তাত আছিলে হুইচ ৱাজ বিল্ড ইন এ মিডিল অফ দ্য 19th century যিটো বনাইছিলে কিন্তু মিডিল অফ মাজ ভাগত 19th century মানে 18শ শতিক মানে 19 শতিকাত যিটো 1800ৰ পৰা 1800 মানে 99 যিটো চন হয় 19th century তাৰ মাজ ভাগত বনোৱা হৈছিলে বিল মিডল অফ 19th century ইট ৱাজ ফেয়াৰলি লাৰ্জ পাক্কাছ এইটো কি পকা ঘৰ আছিলে মেড অফ লাইমষ্টোন এণ্ড ব্ৰিক আৰু কিহৰ দে লাইমষ্টোন মানে চূণশিলে বুজাই একচুৱেলি আৰু ব্ৰিক মানে এটা চিমেণ্ট আৰু ইটাৰ ঘৰ এটা পকা ঘৰ আছিলে অন দ্য মস্কো ষ্ট্ৰীট ইন ৰামেশ্বৰম য'ত নেকি মস্কো ষ্ট্ৰীট মানে মস্কো ষ্ট্ৰীট এটা ৰাস্তা আছে তাৰ য'ত ক'ত ৰামেশ্বৰমত মাই austere ফাদাৰ ইউজ টু এভইড অল ইনএচেঞ্চিয়েল কমফৰ্টছ এণ্ড লাক্সাৰিজ দেউতাকে যিটো নেকি সহজত মানে দেউতাকে কি কৈছিলে ইনএচেঞ্চিয়েল মানে অপ্ৰয়োজনীয় কমফৰ্টছ বা তোমাৰ আৰাম আৰু লাক্সাৰিজ বিলাসিতা আৰু আৰাম সেইবিলাক মানে এৰাই চলিছিলে কৈছে However, all necessities were provided for in terms of food, medicine and clothes. কি কৈছে কিন্তু ইয়াৰ কিন্তু যিবিলাক প্ৰয়োজনীয় মানুহৰ জীয়াই থাকিবলৈ যিবিলাক জৰুৰী প্ৰয়োজনীয় হয় নেচেচিটিছ মানে কি প্ৰয়োজনীয়তা আৰু প্ৰভাইড কৰিছিলে মানে দিছিলে যে ইন টাৰ্মছ অফ যে ফুডৰ ক্ষেত্ৰত মানে যে খোৱা বোৱাৰ ক্ষেত্ৰতে হওক বা মেডিচিনৰ প্ৰয়োজনীয় মেডিচিন হওক ক্লথছ যিবিলাক পিন্ধিবলৈ আমাক কাপোৰ লাগে সেইবিলাক যোগাৰ কিন্তু যিবিলাক প্ৰয়োজনীয়তা নেকি যি বেছিক নিডছ হয় মানুহৰ সেইবিলাক যোগাৰ দিছিলে বা সেইবিলাক দিছিলে ইনফেক্ট প্ৰকৃততে আই উড সে মাইন ৱাজ এ ভেৰি সিকিউৰ চাইল্ডহুড মানে তেখেতে খুব মানে এটা সিকিউৰ চাইল্ডহুড মানে কি কৈছে মানে সুন্দৰ বাৰ্তা মানে কি হ'ব সিকিউৰ চাইল্ডহুড মানে তেওঁৰ শৈশৱকালটো মানে কোন বেছি লাক্সাৰিয়াছো নাছিলে বা খুব বেছি মানে অভাৱ অনাটনটো ভুগিব মানে এটা বেলেঞ্চ সম্বতাত ধুনীয়াকৈ মানে পালন হৈ পাইছিলে যিবিলাক মানে অভাৱো নাছিলে আৰু খুব বেছি বিলাসিতাটো নাছিলে both materially or emotionally মানে বস্তুগত যিবিলাক প্ৰয়োজনীয়তা হয় বা ইমোশনেল মানে আবেগ বা মানে মৰম চেনেহৰ ক্ষেত্ৰতে হওক বা বস্তু যিবিলাক প্ৰয়োজনীয়তা বেছিক নিশ্চয় সেইবিলাক সকলোবিলাক পেৰেণ্টছৰ পৰা পাইছিলে তাৰপিছত আহিলে থাৰ্ড পেৰাগ্ৰাফ তাৰপিছত আছে কি The Second World War broke out in 1939 when I was 8 years old. For reasons I have never been able to understand, a sudden demand for tamarind seeds erupted in the market. I used to collect the seeds and sell them to a provision shop of Moscow Street. A day's collection would fetch me the princely sum of 1 anna. My brother-in-law Jalaluddin would tell me stories about the war which I would later attempt to trace in the headlines in Dinamani. Our area, being isolated, was completely unaffected by the war, but soon India was forced to join the Allied force and something like a state of emergency was declared. The first casualty came in the form of the suspension of the train halt at Rameswaram station. The newspapers now had to be bundled and thrown out from the moving train on the Rameswaram road between Rameswaram and Dhanushkodi. That forced my cousin Samsuddin, who distributed newspapers in Rameswaram, to look for a helping hand to catch the bundles, and as if naturally I feel the slot, Samsuddin helped me earn my first wages. Half a century later, I can still feel the surge of pride in earning of my own money for the first time. কি কৈছে তাৰপিছতে তেখেত যেতিয়া 8 বছৰীয়া আছিলে এইটো কৈছে 8 years old
সেকেন্ড ওয়ার্ল্ড ওয়ার মানে দ্বিতীয় বিশ্বযুদ্ধ আৰম্ভ হৈছিলে কেতিয়াৰ পৰা 1939 যেটা আমি গম পাওঁ 39 পৰা সেকেন্ড বিশ্বযুদ্ধ মানে যিখন দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে সেকেন্ড ওয়ার্ল্ড ওয়ার when I was 8 years old তেখেতে কিমান APJ কালাম কিমান বছৰ সেকেন্ড মানে যেটো ওয়ার্ল্ড ওয়ার হৈছিলে বিশ্বযুদ্ধ তেখেতৰ বয়স আছিল 8 বছৰ for reasons I have never been able to understand sudden demand of tournament কি কৈছে কিন্তু for reason কোনো নোহোৱাকৈ I have never been understand মানে বুজি পোৱা নাছিলে যে কি a sudden demand মানে অকস্মাতে কি হৈছে টাৰ্মাৰিন সিডস মানে কি তেতেলি গুটি যিবিলাক গুটি হয় সেইবিলাক এডাপ্টেড মাৰ্কেট মানে বজাৰত অকস্মাতে কি হৈছিল তেতেলি গুটিৰ ডিমান্ড বাঢ়ি গৈছিল এই সময়ত বাহিৰ বজাৰ মানে তেতেলি গুটি হয়তো বিশ্বযুদ্ধৰ সময়ত কিবা কাৰণত লাগিছিল ডিমান্ড ভালকৈ মই নাজানো এই সময়ত কিন্তু এই তেতেলি গুটি ডিমান্ড বাঢ়ি গৈছিল আই ইউজ টু কালেক্ট দ্য সিডস আৰু তেখেতে কি কৰিছিলে সেই তেতেলি গুটি যেটা আছিল সগোচৰ গাঁৱত তেতিয়া সেই তেতেলি গুটিবিলাক কালেক্ট কৰিছিলে and sell them the provisions of Moscow আৰু মানে দোকান আছে যোন সেইবিলাক বস্তু বিক্ৰী কৰে সেই দোকানৰ মস্কো ষ্টেট থকা দোকানত তেখেতে সেই গুটিবিলাক তেতলি গুটিবিলাক বিক্ৰী কৰিছিলে a day's collection would fetch me a princely sum of 1 anna কি কৈছে এদিনাখনৰ যে কালেকচন মানে সেই গুটি কালেকচন কৰি যিবিলাক দোকান বিক্ৰী কৰিছিলে হেতু তেখেতক প্ৰিন্সলি এটা মানে ভাল এমাউন্টৰ এটা কি পইচা তেখেতে পাইছিলে আৰু প্ৰায় মানে কিমান 1 anna 1 anna সমান তেখেতে সেই এদিনত সেই তেতলি গুটি কালেকচন কৰি বিক্ৰী কৰি এক অনাৰ ইনকাম কৰিবলৈ সক্ষম হৈছিল এক অনা সেই সময়ত হেতু বহুত তাৰ ভ্যালু বেছি হ'ব তা পইচাৰ ভ্যালু আছিল 1 পইচা 2 পইচাৰ পৰা 5 পইচা 10 পইচা হেনেকৈ ভ্যালু আছিল এক অনা হয়তো বহুত বেছি হয়তো হৈছিল এই সময়ত my brother in law Jalaluddin would tell me stories about the war which I would later attempt to trace in the headlines in the morning তেখেতৰ brother in law কি ভিনি হ'ব ভিনি কি জালালুদ্দিন তেখেতৰ ভিনিকৰ নাম কি আছিল জালালুদ্দিনে তেখেতক মানে ওয়াৰ যিটো ওয়াৰ্ল্ড বিশ্বযুদ্ধৰ কাহিনীবিলাক তেখেতক কৈছিলে যিবিলাক নেকি আই উড লেটাৰ এটেম্প আৰু যিবিলাক তেখেতে টেষ্ট কৰিছিলে বা চাইছিলে কিহত হেডলাইন্স ইন দিনমণি নামৰ এখন নিউজ পেপাৰ তেখেতে সেইবিলাক আৰু মানে যিনলাক নেকি ভিনিকে তেখেতক ব্ৰাদাৰ ইন লৈ কৈছিলে সেই কথাবিলাক তেখেতে পেপাৰত মিলাইছিলে বা পঢ়িছিলে আর our area being isolated was completely unaffected by the war কিছে তেখেতৰ এৰিয়াটো যিটো এৰিয়া ৰামেশ্বৰম এটো being isolated মানে তোমাৰ ৰিমোট এৰিয়া হ'ব মানে খুব বেছি চহৰ এৰিয়া নহয় এখন পৃথক ভাবে থকা এখন এৰিয়া হোৱা বাবে কোনো unaffected completely মানে সম্পূৰ্ণভাৱে unaffected কোনো প্ৰভাৱ পৰা নাছিলে sorry 6 completely unaffected by the war মানে হেকান যেটো হে তোমাকৰ আৰ্মেশ্ৰম জাগাখন বা এপিজে আব্দুল কালামৰ যিবিলাখন গাঁও আছিল বা ঘৰ আছিল সেই জায়গাটোত কি হৈছিল মানে এখন তাত মানে যুদ্ধৰ কোনো প্ৰভাৱ পৰা নাছিল but soon India was forced to join the allied forces and something like a state of emergency was declared কিন্তু যেতিয়া নেকি ভাৰতবৰ্ষ হিমত কি স্বাধীন হোৱা নাছিল ভাৰতবৰ্ষ হিমত ব্ৰিটিছ আণ্ডাৰত আছিল কিন্তু ভাবি ভাৰতবৰ্ষ কৈছিল allied forces যেনেকৈ ব্ৰিটিছ আমেৰিকা এইবিলাক allied force আছিল সেই ফৰ্চত ভাৰতৰ মানে সেনাবাহিনী যোগদান কৰিছে যুদ্ধত তেতিয়া আৰু তেতিয়া কি হয় আমাৰ দেশত মানে কি ইমাৰ্জেন্সি ডিক্লেয়াৰ কৰা হৈছিল the first casualty came in the form of suspension of train halt ৰামেশ্বৰম আৰু প্ৰথম যে ঘটনা হিচাপে কি হল কৈছিল ইনসিডেন্ট casualty মানে আদুন হৈ পৰা আপত হিচাপে বা ভিকটিম মানে তাত মানে সেই হিচাপে ঘটনা কি হৈছিল কৈছে তাত যিখন ট্ৰেইন ৰখে ৰামেশ্বৰম যিখন ট্ৰেইন ৰখিছিলে ৰামেশ্বৰম ষ্টেচনত ট্ৰেইন ৰখিছিলে এই ট্ৰেইনখন সাসপেনশন কৰা হৈছে হল্ট মানে ৰখা আৰু সাসপেনশন কৰা তাত সাসপেন্ড মানে এটা কেনসেল কৰা হৈছিলে তাত ৰখিবলৈ দিয়া নাছিলে ৰামেশ্বৰম ষ্টেচন আৰু সেই কাৰণে কি হৈছে দা নিউজ পেপাৰ নাও হেড টু বান্ডল এণ্ড তাত মানে যেহেতু ট্ৰেইনতে ঠিক সময়ত হয়তো নিউজ পেপাৰ বিলাক বাতৰি কাকতবিলাক আহিছিলে আৰু সেই ট্ৰেইনখন যেতিয়া তাত ৰখোৱা নহল তেতিয়া কি হয় হেতত বাতৰি কাকত বান্ডলকে বান্ধি দিয়াৰ পিছত আৰু সেইবিলাক ট্ৰেইনৰ পৰা চলি থকা ট্ৰেইনৰ পৰাই দলিয়া দিয়া হৈছিল মুভিং ট্ৰেইন মানে চলি থকা ট্ৰেইনৰ পৰাই দলিয়া দিয়া হৈছিল আৰু ৰামেশ্বৰম ৰোড বিটুইন ৰামেশ্বৰম এণ্ড ধানুষকোডি ৰামেশ্বৰম ধানুষকোডি মাজত যিখন ঠাই হয় তাতে সেই বাতৰি কাকতৰ বান্ডলবিলাক দলি মাৰি পেলাই দিয়া হৈছিল that forced my cousin Samsuddin who distributed newspaper in Rameswaram কি কৈছে তেখেতক মানে বাধ্য কৰালে কাজিন শামসুদ্দিন তেখেতৰ কাজিন কোন আছিল শামসুদ্দিনে কি কৈছিলে কৈছে বাতৰি ডিস্ট্ৰিবিউট কৰিছিলে মানে পেপাৰ বিলাইছিলে ৰামেশ্বৰমত টু ফৰ হেল্পিং হেণ্ড তাৰ তেখেতে যেহেতু হেত পেলাই দিছিলে সেইকাৰণে সহায়ৰ হেল্পিং হেণ্ড মানে কি হ'ল সহায়ৰ হাত মানে সহায় ল'বলৈ হ'ল শামসুদ্দিন অকলে নোৱাৰিছিলে যেহেতু বান্ডলকৈ পেপাৰবিলাক দলি মাৰি দিয়া হৈছিলে সেইবিলাক কালেক্ট কৰিবলৈ কেটছ দ্য বান্ডল বা সেই ধৰিবলৈ এজন মানুহৰ প্ৰয়োজন হৈছিলে এজ ইফ নেচাৰেলি মানে
সাধাৰণভাৱে কি হ'ল আই ফিল দ্য আৰু সেই যিজন মানুহতে পঢ়িছিলে আৰু সেই জেগাটো কোনে পূৰণ কৰিছিলে APJ আব্দুল কালামে সেই জেগা ঠাইটো পূৰণ কৰিছিলে কৈছে আৰু শামছুদ্দিন হেল্প মি আৰ্ণ মাই ৱেজেছ আৰু হেল্প শামছুদ্দিন যিজন তেখেতৰ কাজিন আছিলে সি সহায় কৰিলে কি হওক তাৰ প্ৰথম ৱেজ মানে চেলাৰী পাবৰ কাৰণে প্ৰথম সহায় কৰিলে যিহেতুকে সহায় কৰিছিলে তাৰ বিনিময়ত নিশ্চয়কৈ কিবা এটা ৱেজ হিচাপে বা চেলাৰী হিচাপে পইচা তাৰ পৰা APJ আব্দুল কালামে পাবলৈ সক্ষম হৈছিলে হাফ এ চেঞ্চুৰী লেটাৰ আৰু হাফ এ চেঞ্চুৰী লেটাৰ মানে এটা আধা শতিকা 50 বছৰ পিছত I can still feel the surge of pride of in earning my own money for the first time আৰু যেটো নেকি 50 বছৰ পিছত তো যেটো সেই ইনকাম কৰিছিলে বা আৰ্ন কৰিছিলে সেই প্ৰথম চেলাৰী হেতু কথা এতিয়া মানে তেখেতে গৌৰৱ মানে মনত আনন্দ দিবা সেই কথা মনত পেলাই গৌৰৱ অনুভৱ কৰিব পাৰে Fourth stanza Every child is born with some inherited characteristics into a specific socio-economic and emotional environment and trained in certain ways by figures of authority. I inherited honesty and self-discipline from my father. From my mother, I inherited faith in goodness and deep kindness, and so did my 3 brothers and sisters. I had 3 close friends in my childhood, Ramanatha Sastri, Arabindan, and Siva Prakashan. All these boys were from Orthodox Hindu Brahmin families. As children, none of us ever felt any difference amongst ourselves because of our religious differences and upbringing. In fact, Ramanatha Sastri was the son of Pakshi Lakshmana Sastri, the high priest of the Rameswaram temple. Later, he took over the priesthood of the Rameswaram temple from his father Arabindan went into the business of arranging transport for visiting pilgrims, and Siva Prakashan became a catering contractor for the Southern Railways. Ita fourth paragraph ki koise Every child is born with some inherited characters mane prottekjon hihuwe ba lora swaliye mane hihuwe ki hoy with some জন্মগ্ৰহণ কৰে প্ৰথম ইনহেৰিটেড ক্যাৰেক্টাৰ্স মানে জন্মগতভাৱে কিছুমান ইনহেৰিটেড মানে তোমাৰ জন্মসূত্ৰ বা পুৰুষানুক্ৰমে কিছুমান বৈশিষ্ট্য বা চৰিত্ৰলৈ জন্মগ্ৰহণ কৰে গৈছে ইনটু এ স্পেচিফিক সোশিয়েল এটা যেনেকৈ সোশিঅ'ইকনমিক বা সামাজিক বা সমাজ বা অৰ্থনৈতিক দিশতে হওক বা ইমোশনাল এনভাইৰনমেন্ট বা আবেগৰ ক্ষেত্ৰতে হওক প্ৰত্যেক হিহুৱে মানে পুৰুষানুক্ৰমে বা বংশানুক্ৰমে কিছুমান মানে কি বৈশিষ্ট্য লৈ জন্মগ্ৰহণ কৰে I train in certain ways by figures of authority. ময়ো সেই তেনেকৈ মানে কিছুমান কি কৈছে কিছুমান নিৰ্দিষ্ট মানে কিছুমান মানে কি বৈশিষ্ট্য বা চৰিত্ৰ লৈ মোৰ তাতো আছে মাৰ অথৰিটি হিচাপে বা মোৰ পেৰেণ্টছৰ পৰা সেইবিলাক মোৰ তাতো আছে সেইটো আছিলে সেইটো কথা কৈছে I inherited honesty and self discipline from my father. মোৰ দেউতাকৰ পৰা মোৰ মানে তেখেতৰ মানে কি কৈছে মোৰ দেউতাৰ মানে কি হ'ল আব্দুল কালামৰ দেউতাকৰ পৰা বা জেনালুদ্দিন তেখেতৰ পৰা কি পাইছিলে কৈছে অনেষ্টি সততা আৰু সেলফ ডিসিপ্লিন মানে আৰু নিজস্ব যেটো নেকি নিয়মাৱৰ্তিতা বা সততা হেতু তেখেতৰ দেউতাকৰ পৰা তেখেতে পাইছিলে ফ্ৰম মাই ফাদাৰ ফ্ৰম মাই মাদাৰ মাকৰ পৰা কি পাইছিল কৈছে দা আই ইনহেৰিটেড বা প্ৰথম পাই কি পাইছিলে ফেইথ ইন গুডনেছ আৰু যেটো ভাল মানে সত্যতা ভগৱানৰ বা যেটো সত্য ভাল হেতু মানে বিশ্বাসৰ ওপৰত তেখেতৰ যেটো বিশ্বাস হেতু তোমাৰ ক'ব পাইছিলে এণ্ড ডিপ কাইণ্ডনেছ আৰু গভীৰ মানে কি মানৱতা বা মানুহৰ যেটো কাইণ্ডনেছ থাকে মানে কি তোমাৰ কি হ'ব মানুহ মানে ভাল লগা বা ভাল হোৱাটো বা মানুহক ফেইন বা যেটো সত্য হয় ভাল হয় তাৰ ওপৰত বিশ্বাস হেবিলাক মাকৰ পৰা জন্মসূত্ৰে APJ আব্দুল কালামে পাইছিলে এণ্ড so did my 3 brothers and আৰু তেখেতৰ ঠিক তেনেকৈ তেখেতৰ ভাই তিনি ভাতৃ আৰু ভগ্নী সেইবিলাক মানে মাক দেউতাকৰ পৰা পাবলৈ মানে সিহঁতে কি আছিল জন্মসূত্ৰে মানে যেটো মাক দেউতাকে মানে কি আছিল কাইণ্ড আছিল সিহঁতে মানে অনেষ্ট আছিল মানে সততাৰ ওপৰত সেলফ ডিসিপ্লিন মানে নিজৰ যেটো নিয়মাৱৰ্তিতা চৰিত্ৰগত নিয়মাৱৰ্তিতা সেইবিলাক হেতু মাক দেউতাকৰ পৰা তেখেতলোকে সকলো ল'ৰা ছোৱালী মানে সিহঁতৰ সকলো পাইছিলে কৈছে I had 3 close friends in my childhood আৰু তেখেতৰ হৈপলা তিনজন
নলগা বন্ধু ঠিক ক্লোজ ফ্ৰেণ্ড আছিল তিনিজন সেইজন কোন আছিলে কৈছে ৰামানুজ শাস্ত্ৰী এজন ৰামানুজ শাস্ত্ৰী কোন কোন আছে তোমালোক পৰীক্ষাত আহিব পাৰে 3 ক্লোজ ফ্ৰেণ্ডছ অফ APJ আব্দুল কালাম হোৱাট ইজ দ্য নেমছ অফ 3 ক্লোজ ফ্ৰেণ্ডছ অফ APJ আব্দুল কালাম তেনেহ'লে কোন কোন হ'ব ৰামানুজ শাস্ত্ৰী অৰবিন্দন এণ্ড শিৱ প্ৰকাশন all these boys were from orthodox Hindu Brahmin family আৰু এই তিনিজন বন্ধুই মানে এই ল'ৰাটোৰ তিনিজন কি আছিল orthodox Hindu Brahmin আৰু হিন্দু ব্ৰাহ্মণ বামুণ হেয়াৰ আছিলে মানে যি নেকি অৰ্থডক্স মানে কি তোমাৰ সনাতন ধৰ্ম বা যি ধৰ্মত খুব বিশ্বাসী তিনিজন ব্ৰাহ্মণ পৰিয়ালৰ ল'ৰা আছিলে তিনিজনে হিন্দু আছিলে as children none of us ever feel any difference amongst ourselves because of our religious difference and upbringing কিন্তু এজা শিশু হিচাপে বা ল'ৰা হিচাপে শিশু হিচাপে কিন্তু সিহঁতে কোনো অনুভৱ কৰা নাছিলে none of us ever felt কেতিয়াও ভবা নাছিলে বা অনুভৱ কৰা নাছিলে ফিল মানে কি অনুভৱ কৰিছিলে সিহঁতে অনুভৱ কৰা নাছিলে মানে ডিফাৰেঞ্চ সিহঁতৰ মাজত যিটো ডিফাৰেঞ্চ আছে ধৰ্মীয় যিটো ৰিলিজিয়াছ ডিফাৰেঞ্চেছ মানে যিটো ধৰ্মীয় ডিফাৰেঞ্চে হওক বা আপব্ৰিংগিং মানে সিহঁতৰ লালন পালনত যিটো হিন্দু আৰু মুছলিম ফেমিলিৰ মাজত সিহঁতৰ যিটো আপব্ৰিংগিং হওক বা সিহঁতৰ লালন পালনে হওক বা ধৰ্মৰ যিটো ডিফাৰেঞ্চ সেইবিলাক কিন্তু সিহঁতৰ মাজত কোনো অনুভৱ কৰা নাছিলে সেইবিলাক কৈছে ইনফেক্ট প্ৰকৃততে ৰামানুজ শাস্ত্ৰী ৱাজ দ্য চন অফ পাক্ষী লক্ষ্মণ শাস্ত্ৰী ৰামানুজ শাস্ত্ৰী কাৰ পুত্ৰ আছিলে কৈছে পাক্ষী লক্ষ্মণ শাস্ত্ৰী দ্য হাই প্ৰিষ্ট অফ দ্য ৰামেশ্বৰম যোনটো ৰামেশ্বৰম মন্দিৰ আছিলে তাত ৰামেশ্বৰম টেম্পল আছে তাৰ যিজন হাই প্ৰিষ্ট মুখ্য যিজন পূজাৰী ক'ব পৰা মুখ্যজন পূজাৰী সেই পূজাৰীজনৰ পুত্ৰ আছিলে ৰামানুজ শাস্ত্ৰী লেটাৰ হি টুক অভাৰ দ্য প্ৰিষ্টহুড অফ ৰামেশ্বৰম টেম্পল ফ্ৰম হিজ ফাদাৰ মানে কি হৈছে আৰু শেষত কি কৈছিলে এই প্ৰিষ্টহুড মানে সেই পূজাৰী যিটো দেউতাকে যিটো হাই প্ৰিষ্ট আছিলে বা মুখ্য তাৰ পূজাৰী বুলি ক'ব পৰা সেই পূজাৰীজনৰ শেষত মানে ৰামেশ্বৰমৰ যিটো মন্দিৰ আছিলে তাৰ মুখ্য পূজাৰী হিচাপে দায়িত্ব গ্ৰহণ কৰিছিলে কোনে ৰামানন্দ শাস্ত্ৰী আন এজন তেখেতৰ বন্ধু ফ্ৰেণ্ড আছিলে কোন অৰবিন্দন ৱেণ্ট ইন টু বিজনেছ অফ এৰেঞ্জিং ট্ৰেন্সপৰ্ট ভিজিটিং পিলগ্ৰিমছ মানে তীৰ্থযাত্ৰী পিলগ্ৰিমছ মানে কি তীৰ্থযাত্ৰীসকলৰ যিবিলাক ট্ৰেন্সপৰ্ট মানে তীৰ্থ ভ্ৰমণৰ কাৰণে যিবিলাক ব্যক্তি যায় সিহঁতৰ মানে ট্ৰেন্সপৰ্টৰ কাৰণে মানে ট্ৰেন্সপৰ্টৰ এৰেঞ্জ কৰিছিলে কোনে অৰবিন্দনে আৰু তৃতীয়জন বন্ধু তেখেতৰ ক্ল'জ ফ্ৰেণ্ড আছিলে কোন নলবন্ধু শিৱ প্ৰকাশন বিকাম দ্য কেটাৰিং কণ্ট্ৰেক্টৰ মানে কি খানা পিনাৰ যিবিলাক যোগান ধৰে কেটাৰিং ট্ৰেইনত তোমালোকে যেতিয়া যোৱা তেনেহ'লে নিশ্চয় দেখিছা বা তোমালোকে দেখিবা যে তাত মানে খানা পিনাৰ যিবিলাক দায়িত্ব থাকে সেনেকুৱা কণ্ট্ৰেক্টৰ হৈছিলে কোন চাউথাৰ্ণ ৰেলৱেছৰ যিবিলাক মানে কেটাৰিঙৰ কাম সেইবিলাক কণ্ট্ৰেক্টৰ লৈছিলে কোনে শিৱ প্ৰকাশনৰ শেষত আমাৰ APJ আব্দুল কালাম কি হ'ল আমি যোন যাৰ কথা পঢ়ি আছোঁ তেখেতে চাইণ্টিষ্ট হৈছিলে আৰু শেষত ৰাষ্ট্ৰপতি হৈছিলে 3 ফ্ৰেণ্ডছৰ ভিতৰত তেখেতে এজনে হৈ গ'লগৈ এই ৰামেশ্বৰম টেম্পলৰ প্ৰধান পূজাৰী অৰবিন্দন হৈ গ'ল বিজনেছত লাগিলে কিহঁতত এৰেঞ্জিং ট্ৰেন্সপৰ্ট বিজনেছ যিটো নেকি পিলগ্ৰিমছ মানে তীৰ্থযাত্ৰীসকলৰ অহা যোৱা কৰা সেই যান বাহনৰ সেনেকুৱা বিজনেছত লাগিলে আৰু শিৱ প্ৰকাশনে কি হ'ল কেটাৰিং কণ্ট্ৰেক্টৰ হ'ল Fifth stanza during the annual Sri Sita Rama Kalyanam ceremony our family used to arrange boats with a special platform for carrying idols of Lord from the temple to the marriage site situated in the middle of the pond called Rama Tirtha which was near our house events from the Ramayana and from the life of the prophet were the bedtime stories my mother and grandmother would tell the children in our family কি কৈছে during the annual মানে কি বছৰিকীয়া during the annual Sri Sitarama মানে সীতাৰামৰ যিটো কল্যাণম মানে একচুৱেলি কল্যাণম মানে হ'ল তোমাৰ বিয়া মেৰেজ মানে তাত হয়তো সীতাৰামৰ বছৰে হিচাপত সীতা আৰু ৰামৰ বিয়াৰ এটা চেৰিমনি মানে উৎসৱ তাত চেৰিমনি মানে কি উৎসৱ উদযাপন কৰে আৰু সেই উৎসৱত কি কৰে সিহঁতৰ ফেমিলি মানে APJ আব্দুল কালামৰ ফেমিলিয়ে কি কৰে boats মানে নাৱৰ মানে তাত এৰেঞ্জ কৰে উইথ এ স্পেচিয়েল প্লেটফৰ্ম য'ত নেকি নাওখন এটা প্লেটফৰ্ম থাকে তাত য'ত কি কৰে কেৰিং আইডলছ মানে তোমাৰ মূৰ্তি লৰ্ড ফ্ৰম দ্য টেম্পল টু দ্য মেৰেজ চাইট আৰু মানে সেই চেৰিমনি বা সেই উৎসৱত কি হয়তো ৰাম আৰু সীতাৰ মন্দিৰৰ পৰা মূৰ্তিবিলাক লৈ গৈ
situated in the middle of the pond column. So ৰামাতীৰ্থৰ নামৰ পণ্ড আছে তাত মানে সিহঁতৰ হেৰি কৰা হৈছে মানে বিবাহ বা এনেকুৱা চেৰিমনি উদযাপন কৰা হয় তাত মানে তাত যিটো নাও নিয়ে তাৰ বোটখনত সেই APJ আব্দুল কালামৰ পৰিয়ালে সেই নাৱৰ ব্যৱস্থা কৰে বা তাত সেইটো দিয়ে এই যিটো নেকি ৰামাতীৰ্থ যিটো মন্দিৰ আছে তাৰ ক'ত আছে নিয়াৰ আৱাৰ হাউচ মানে আব্দুল কালামৰ ঘৰ কাষতে সেই মন্দিৰটো সেই পুখুৰীটো আছে পণ্ডছ মানে কি পুখুৰী বা খাল Events from the Ramayana and from the life of Prophet were the bedtime stories my mother and grandmother would tell the children in our family. Events from Ramayana. Ramayanar যিবিলাক কাহিনী বা ঘটনা প্ৰবাহ সেইবিলাকৰ কাহিনী ৰামায়ণৰ যিবিলাক কাহিনী আৰু prophet মানে তোমালোক মুহাম্মদ মানে যিটো মুহাম্মদ বুজাইছে হযৰত মুহাম্মদ বা মুছলিমসকলৰ যিটো prophet হযৰত মুহাম্মদৰ কাহিনী আৰু ৰামায়ণৰ কাহিনী কথা বেড টাইমছ ৰাতি যেতিয়া আগতে বৰ্তমান আমি মোবাইল চাওঁ বা কিবা কাহিনী কিন্তু আগতে ককা এটা হ'লে বা মাতে কি সৰু ল'ৰা ছোৱালী সাধু শুনাইছিলে সাধু কাহিনী টাইপত সেই ৰামায়ণৰ কাহিনী হওক বা প্ৰফেটৰ কাহিনী সেই যেতিয়া ৰাতি শুবলৈ গধূলি শুবলৈ হোৱা টাইমত মাকে বা গ্ৰেণ্ড মাদাৰ আইতাকে সেইবিলাক কাহিনী সিহঁতৰ ঘৰৰ পৰিয়ালৰ সৰু ল'ৰা ছোৱালীবিলাকক সেই কাহিনীবিলাক শুনাইছিলে বুলি কৈছে মানে তোমালোকে এইটোৱে দেখুৱাব বিচাৰিছে যে যদিও হিন্দু আছিলে হিন্দু মুছলিম আছিলে APJ আব্দুল কালাম কিন্তু তাৰ হিন্দু যিটো সমাজ সেইসকল তেতিয়া মানে কোনো ভেদাভেদ নাছিলে সকলোৱে মিলাপ্ৰীতিৰে তাত সকলোৱে হেনো উদযাপন কৰিছিল যিটো চেৰিমনি উৎসৱ আছিলে সেইবিলাক উদযাপন কৰিছিলে আৰু ঘৰতো মানে কোনো পাহৰ নোহোৱাকৈ সিহঁতৰ যিবিলাক ৰামায়ণৰ কাহিনী হওক বা প্ৰফেটৰ কাহিনী হওক সেইবিলাক তেওঁলোকে ঘৰত শুনিবলৈ পাইছিলে 6th stanza One day when I was in the 5th standard at the Rameswaram Elementary School, a new teacher came to our class. I used to wear a cap which marked me as a Muslim, and I always sat in the front row next to Ramanatha Sastry, who wore the sacred thread. The new teacher could not stomach a Hindu priest's sons sitting with a Muslim boy. In accordance with our social ranking as the new teacher saw it, I was asked to go and sit on the back bench. I felt very sad, and so did Ramanatha Sastry. He looked utterly downcast as I shifted to my seat in the last row. The image of him weeping when I shifted to the last row left a lasting impression on me. কি কৈছে এটা বেলেগ কাহিনী কৈছে তোমালোক যেতিয়া স্কুলৰ কাহিনী পঢ়ি থকা সময়ৰ One day when I was in the 5th standard যেতিয়া নেকি এদিনাখন যেতিয়া নেকি তেখেতে ক'ত আছিলে 5th standard মানে ক্লাছ 5ত আছিলে at the Rameswaram Elementary School Rameswaram Elementary স্কুলত পঢ়িছিলে আৰু তাৰ তেতিয়া APJ আব্দুল কালামে পঞ্চম শ্ৰেণীত পাইছিলে তেতিয়া a new teacher come to our class এটা নতুন টিচাৰ আহিছিলে সেইটো স্কুলত আৰু সেইটো শ্ৰেণীত I used to wear a cap which marked me as a Muslim মানে APJ আব্দুল কালামে এটা টুপি পিন্ধিছে তোমালোকে নিশ্চয় দেখিছা আমি মুছলিমবিলাকে বেলেগ মানে সেই এটা কেপ পিন্ধে যিবিলাক নেকি মানে তোমালোকৰ নাম তেতিয়া হয়তো মছজিদত যায় বা এনেই জেনেৰেলিও পিন্ধে এনে টুপি এটা মানে APJ আব্দুল কালামে পিন্ধি আছিলে যিটো নেকি তেখেতক মুছলিম হিচাপে ইণ্ডিকেট কৰে মানে and I always sat in the front row next Ramanatha Sastry আৰু তেখেতে কয় Ramanatha Sastry যিজন আছিলে তেখেতৰ বন্ধু হিন্দু বন্ধু সেই ল'ৰাজনৰ একেলগে সিহঁতে কি ফ্ৰণ্ট ৰোড বহি ক্লাছৰ মানে শ্ৰেণীৰ প্ৰথম শাৰীত তেওঁলোকে বহিছিলে হু অৰ যোনে নেকি অৰ কি পিন্ধি থাকি চেক্ৰেট থ্ৰেড পবিত্ৰ থ্ৰেড মানে কি তোমাৰ লগুণ আমি লগুণ কওঁ নহয় এই গাত যেনেকৈ সূতাডাল নিচিনা পিন্ধি থাকে সেই সূতাডাল পিন্ধি থকা পবিত্ৰ লগুণ পিন্ধি আছিলে দ্য নিউ টিচাৰ কুড নট ষ্টমাক এ হিন্দু প্ৰিষ্ট সন চিটিং উইথ এ মুছলিম বয় আৰু দ্য নিউ টিচাৰ যি নতুন টিচাৰ আছিলে সিজন কুড নট ষ্টমাক মানে কি হয় কুড নট টলাইট মানে সহ্য কৰিব নোৱাৰিলে বা হজম কৰিব নোৱাৰিলে একচুৱেলি সেইটো এতিয়া হজম কৰিব পৰা কথাটো যে এজন মুছলিম মানে হিন্দু ল'ৰা হিন্দু মানে কি পূজাৰী ল'ৰা এজন মুছলিম ল'ৰাৰ লগত একেলগে বহি থকাটো নতুন টিচাৰজনে মানে কি সহ্য কৰিব পৰা নাছিলে আৰু সেইকাৰণে কি ক'লে ইন একৰেঞ্চ উইথ আৱাৰ ছ'চিয়েল ৰেংকিং এজ মানে যিটো আমাৰ সমাজৰ ছ'চিয়েল সামাজিক যিটো মানে ৰেংকিং আছিলে সেই ৰেংকিং মতে তেখেতে মানে টিচাৰ ষ্টৰি দেখা লাগিল তাৰ মানে অতলাত সহ্য কৰিব পৰা নাই I was asked to go and sit on the last back bench আৰু তেখেতক কি কৈছে APJ আব্দুল কালাম কৈছে তেখেতক মানে শেষৰ বেঞ্চত লাষ্টৰ বেঞ্চত বহিবলৈ ক'লে যিহেতুকে সেই মানে
নতুন টিচাৰজনে সেইটো সহ্য কৰিব পৰা নাছিলে আই ফেল ভেৰি ছেড আৰু মই বহুত কি কৈছে তেখেতে বহুত দুখ মই বহুত দুখ অনুভৱ কৰিছিলোঁ ফিল এণ্ড চ' ডিড ৰামানন্দ শাস্ত্ৰী আৰু সেইটো ৰামানন্দ স্বামীয়ে সেইটো কথা যিটো নেকি লাষ্ট মুছলিম বয় হিচাপে তাত বহি থকাৰ কাৰণে যিটো নতুন টিচাৰজনে সহ্য কৰিব পৰা নাই আৰু তেখেতক কি কৈছে শেষৰ ফালে বহিবলৈ কৈছে সেইটো মানে সেইটো কাৰণে APJ কালামে বহুত অন্তৰ দুখ পাইছিলে আৰু সেইটো তেখেতৰ বন্ধু ৰামানন্দ শাস্ত্ৰীও মানে অন্তৰ দুখ পাইছিলে হি লুক আটাৰলি ডাউনকাষ্ট এজ আই শিফটেড টু মাই চিট ইন দ্য লাষ্ট ৰ' মানে হি লুক আটাৰলি ডাউনকাষ্ট মানে তেখেতে ডাউনকাষ্ট ছেড অৰ ডিপ্ৰেছ মানে ডাউনকাষ্ট মানে কি ছেড বা দুখী বা ডিপ্ৰেছ মানে হতাশ মানে খুব ডাউন মানে অন্তৰত আঘাত পোৱা সেইকাৰণে সেই কক দেখিছে হি লুক আটাৰলি ডাউনকাষ্ট মানে কোন কাক ডাউনকাষ্ট দেখিছে ৰামানন্দ শাস্ত্ৰীজন বন্ধু নেকি সেই বন্ধুজনেও বহুত মনত দুখ পাইছে আৰু ডিপ্ৰেছ হৈ গৈছে এজ যেতিয়া নেকি এজ শিফটেড টু তেখেতে যেতিয়া শেষৰ শাৰীত যেতিয়া বহিব গৈছে তেতিয়া দেখিলে যে কি তেখেতৰ বন্ধুৱে বহুত অন্তৰত দুখ অনুভৱ কৰিছে দ্য ইমেজ অফ হিম উইপিং ৱেন আই শিফটেড টু দ্য লাষ্ট ৰ' ফেল এ লাষ্টিং ইম্প্ৰেশ্যন অন মি কি কৈছে দ্য ইমেজ সেই যিটো ছবি হিম মানে কোনে ৰামানন্দ শাস্ত্ৰী তেখেতে যিটো উইপিং মানে কান্দিছে আৰু চকু পানী টুকিছে যেতিয়া নেকি তেখেতে কি APJ আব্দুল কালামে যেতিয়া মই নেকি লাষ্ট শেষৰ শাৰীত যেতিয়ালৈ বহিব গ'লোঁ তেতিয়া নেকি ৰামানন্দ স্বামীয়ে যিটো কান্দাৰ যিটো ছবি সেইটো লাষ্টিং ইম্প্ৰেশ্যন সেইটো মোৰ এতিয়ালৈকে বা বহুত শেষলৈকে মোৰ সেইটো মানে অন্তৰত থাকি গৈছে বা সেইটো মই ইম্প্ৰেশ্যনটো বা সেইটো যিটো ইম্প্ৰেশ্যন নেকি যিটো সেই ৰামানন্দ শাস্ত্ৰীৰ কন্দা সেই ছবিটো এতিয়াও তেখেতৰ অন্তৰত মানে আছে সেইটো কথা কৈছে 7th stanza After school we went home and told our respective parents about that incident Lakshmana Shastri summoned the teacher and in our presence told the teacher that he should not spread the poison of social inequality and communal intolerance in the minds of innocent children. He bluntly asked the teacher to either apologize or quit the school and the island. Not only did the teacher regret his behavior, but the strong sense of conviction Lakshmana Shastri conveyed ultimately reformed this young teacher. কি কৈছে after school ছুটি হোৱাৰ পিছত we went home and told our respective parents about আৰু সেই ঘৰত গ'ল আৰু তেখেতে কি কৈছে তেওঁ নিজৰ ৰেসপেক্টিভ মানে নিজৰ পেৰেণ্টছক মানে অভিভাৱক কথাটো ক'লে সেই যিটো ঘটনা ঘটিল মানে শেষলৈকে বহিব দিয়াটো সেই কথাটো সকলোৱে ঘৰত গ'ল তাৰপিছত কি ক'লে লক্ষ্মণ শাস্ত্ৰী মানে হয়তো ৰামানন্দ শাস্ত্ৰী কোনোবা হ'ব তেখেতে চামন মাতি পঠিয়ালে টিচাৰক মাতি পঠিয়ালে ইন আৱাৰ প্ৰেজেন্স আৰু তেখেতৰ উপস্থিতিত told the teacher that should not spread আৰু টিচাৰক কি কৈছে হি should not spread মানে হি মানে টিচাৰজনে এনেকুৱা ধৰণৰ এইবিলাক স্প্ৰেড কৰিব নালাগে মানে প্ৰচাৰ কৰিব নালাগে যিটো পয়জন মানে যিটো বিষ হয় আমাৰ কি ছ'চিয়েল ইনইকুৱেলিটি সামাজিক যিটো অসমতা ছ'চিয়েল ইনইকুৱেলিটি বা কমিউনেল মানে যিটো আমাৰ ধৰ্মীয় অসহিষ্ণুতা বা সামাজিক যিটো ইনইকুৱেলিটি ছ'চিয়েল ইনইকুৱেলিটি হয় সামাজিক অসমতা আৰু ধৰ্মীয় ইনটলাৰেন্স এটো মানে বিয়পৰ কাৰণে তেখেতে এই যিটো বিষ হয় এই বিষটো বিয়পৰ কাৰণে তেখেতে এই সৰু ল'ৰা ছোৱালীক কোৱাৰ কাৰণে তেখেতে মানে মাতি পঠাই আৰু টিচাৰজনক কৈছে হি ব্লান্টলি আস্কড দ্য টিচাৰ আইদাৰ এপলজাইজ মানে ব্লান্টলি মানে কি হ'ব স্পষ্টভাৱে কৈছে যে কি ব্লান্টলি মানে একদম মানে স্পষ্টভাৱে কৈছে টিচাৰজনক কৈছে আইদাৰ এপলজাইজ হয় তুমি ক্ষমা খোজা নহ'লে উইথ দ্য স্কুল নহয় স্কুলখন এৰি যোৱা এণ্ড দ্য আইলেণ্ড আৰু এই মানে যিটো ঠাই এই ঠাইখনত হয় তুমি মানে ছাত্ৰকেইজনক হয়তো ল'ৰাকেইজনক ক্ষমা খোজা নহ'লে তুমি স্কুল আৰু এই ঠাইডোখৰ এৰি যাবলৈ মানে কোনে লক্ষ্মণ শাস্ত্ৰীয়ে টিচাৰজনক কৈছে নট অনলি ডিড দ্য টিচাৰ ৰিগ্ৰেট হিজ বিহেভিয়াৰ মানে অকল কেৱল সেই টিচাৰজনে কেৱল তেখেতৰ যি আচৰণ বিহেভিয়াৰ তাৰ কাৰণে মানে দুখ প্ৰকাশ কৰাই নহয় মানে কেৱল দুখ প্ৰকাশ ৰিগ্ৰেট মানে অনুশোচনাটো কৰাই নহয় ৰিগ্ৰেট মানে অনুশোচনা কৰা হিজ বিহেভিয়াৰ তেখেতৰ বিহেভিয়াৰৰ কাৰণে তেখেতে অনুশোচনাই কৰা নাই বাট দ্য ষ্ট্ৰং চেন্স অফ কনভিকশ্যন ষ্ট্ৰং অপিনিয়ন অফ বিলিফ মানে কনভিকশ্যন মানে কি হৈছে এ ষ্ট্ৰং অপিনিয়ন অৰ বিলিফ যিটো মানে সমাজৰ যিটো শক্তিশালী যিটো আমাৰ বিশ্বাস লক্ষ্মণ শাস্ত্ৰী কনভেট যোনটো লক্ষ্মণ শাস্ত্ৰী তেখেতক দিলে যে সামাজিক অসহিষ্ণুতা বা সামাজিক অসহিষ্ণুতা বা ধৰ্মীয় যিটো ইনটলাৰেঞ্চ হয় সেইটো ব্যৱহাৰ যিটো মানে হেৰি কৰিলে সেইটোৰ কাৰণে তেখেতে বুজি পালে আৰু সেইটো
বুজোৱাৰ ক্ষেত্ৰত কোনে লক্ষ্মণ শাস্ত্ৰীসকলৰ সেই গোটেইটো শেষলৈ মানে সেইটো টিচাৰজনৰ সেই ক্ষেত্ৰত সেইটো নকৰিবৰ কাৰণে সুন্দৰকৈ বুজাবলৈ সক্ষম হ'ল চ' লেচনটো বহুত দীঘলীয়া হয় এয়ালৈকে এতিয়া বহুত দীঘলীয়া হৈ গৈছে তোমালোকে সেইটো চাবলৈ আমনি পাবা সেইকাৰণে কি কৰিম তাৰ নেক্সট পাৰ্টত মই নেক্সট যিটো আমাৰ শেষৰটো আছে 8 নম্বৰৰ পৰা 11 নম্বৰলৈকে পেৰেগ্ৰাফ আছে চাগে সেই পেৰেগ্ৰাফৰ নেক্সট এটা ভিডিঅ'ত মই আলোচনা কৰিম এয়ালৈকে যিমানখিনি পাৰিলোঁ মই একদম আলোচনা কৰিলোঁ কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ আছে আৰু বেছি দীঘল ভিডিঅ' হ'লে তোমালোকে সেইটো আমনি পাবা মই চাই আমনি লাগে আমি পঢ়িও আমনি লাগে এটা কথা বেছি সময় পঢ়িলে সেইকাৰণে এই ভিডিঅ'টো ইমানতে সময় নেক্সট ভিডিঅ'ত মই নেক্সট যিটো থাকি গ'ল সেইখিনি আলোচনা কৰিম আৰু তোমালোকে এই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনত চাবা তাত মই এই ভিডিঅ'টো লিংক মানে নেক্সট পাৰ্টৰ যিটো লিংক হ'ব ভিডিঅ' লিংক হয় তোমাৰ অতি সোনকালে দি দিম তাতকৈ তোমালোকে সেই ভিডিঅ'টো চাব পাৰিবা থেংক ইউ ফৰ ৱাচিং আৰু তোমালোকে যদি মোৰ এই ভিডিঅ'টোত কিবা বুজি পাবলৈ থাকি গৈছে বা বুজি পোৱা তেতিয়াহ'লে মোক কমেণ্ট কৰিবা নেক্সট টাইম মই সেইটো ইম্প্ৰুভ কৰিবলৈ নিশ্চয়কৈ চেষ্টা কৰিম আৰু তোমালোকে যদি ভাল পায় তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰিবা আৰু তোমালোকৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবা থেংক ইউ ফৰ ৱাচিং